প্ৰশ্নটো হ'ল এনেকুৱা দুটা আধান ক্ৰমে 3 × 10⁻⁻8 কুলম আৰু -2 × 10⁻⁻8 কুলম এক বায়ুশূন্য মাধ্যমত 15 সেন্টিমিটাৰ আঁতৰত ৰখা হৈছে। আধান দুটা সংযোগী ৰেখাডালৰ কোনটো বিন্দুত বিভৱৰ মান 0 হ'ব? এটা হ'ল প্ৰশ্ন। তো প্ৰশ্নটো হ'ল ইয়াতে এটা বিন্দু আছে, এই বিন্দুত মই A বুলি ক'লো, ইয়াৰ পৰা ইয়ালৈকে দূৰত্ব মই B বুলি ক'লো। এইটো বিন্দুত সাপোজ 3 × 10⁻⁻8 কুলম এই আধানটো আছে, এইটো প্লাছ, আৰু ইয়াতে সাপোজ 2 × 10⁻⁸ কুলম আধানটো আছে, এইটো মাইনাছ। এতিয়া এই আধান দুটা সংযোগী কোনটো বিন্দুত বিভৱৰ মান 0 হ'ব? ইহঁতৰ বিভৱৰ মান যোগ কৰিলে 0 হয়। তো আমি তো নাজানো, ইহঁতৰ সংযোগী এই A আৰু B ৰ মাজত যিকোনো এটা মই বিন্দু ল'ব পাৰোঁ। বিন্দু ল'লো P। এই বিন্দুটো এই আধানৰ পৰা সাপোজ x দূৰত্বত থাকে, এই তেতিয়াহ'লে ইয়াৰ পৰা ইয়ালৈকে দূৰত্বটো দিয়া আছে, কি দিয়া আছে? The distance from this point to this point is 15 cm. দিয়া আছে। So potential বিভৱ P বিন্দু with respect to this, তো মই এনেকে লিখো P positive. P positive means positive আধানৰ কাৰণে। তো বিভৱ কিমান হ'ব? K আধান 3 × 10⁸ ডিস্টেন্স ইয়াৰ পৰা ইয়ালৈকে x। এটোক মই ইকুৱেশ্যন নম্বৰ 1 বুলি ক'লো। তো এইটো বিন্দু সাপেক্ষে ইয়াতে বিভৱ কিমান হ'ব? সো P বিন্দুত নিগেটিভ আধান সাপেক্ষে এখানে মাইনাস লিখিছো, তোমালোকে যিকোনো নাম দিব পাৰা। তো -2 × 10⁻, এটা -8, okay, so this is going to 15 - x, okay, equation number 2. মই ধৰি লৈছো যে P বিন্দুত মুঠ বিভৱৰ মান 0 হয়, তেতিয়াহ'লে ইহঁত দুটা যোগফল 0 হ'ব, P plus and P minus, that is equal to 0 হ'ব। যোগ কৰিলে 0 হ'ব বিভৱ, মুঠ বিভৱৰ মান 0 বুলি কৈছে প্ৰশ্নটোত। তেতিয়াহ'লে ইয়াতে k কমন যাব, ইয়াতে k কমন যাব, 10⁸ টো কমন আছে, সো k কমন আছে, k কমন আছে, ইয়াতে p ৰ ভ্যালু বহাইছো, k আৰু p প্লাস আৰু মাইনাসৰ ভ্যালু বহালে k কমন যায়, আৰু 10⁻⁸ টো কমন যায়, থাকিব কি 3/x minus 2/15 - x, এখানে থাকিল, that is equal to 0 হয়। ইয়াৰ পৰা k কমন গৈছে, 10⁻⁸ কমন গৈছে, বাহিৰত লিখিছো, থাকিল কি 3/x, ইয়াতে মাইনাস আনিছে, right, okay, so this is equal to 3/x minus 2/15 - x, that is equal to 0. So 3/x is equal to 2/15 - x. Cross multiplication kora. So this is going to be 45 minus 3x 2x. Okay. Last below 5x 45. So x equal to 9 cm. This is the answer. Okay, so ইয়াৰ পৰা ইয়ালৈকে দূৰত্ব 9 সেন্টিমিটাৰ হ'ব। ওকে, এতিয়া এনেকুৱা এটা সিস্টেম মই ধৰি লওঁ, যোনটো বিন্দু মই লৈছো ইয়াতে P, সি ইয়াৰ পৰা এৰ পৰা x দূৰত্বত আছে, বাহিৰত আছে। P বিন্দুটো এতিয়া A B ৰ মাজত নাই, বাহিৰত আছে, A B ভিতৰত নাই, বাহিৰত আছে, থাকিব পাৰে নে নাই? পাৰে। এটুক যদি মই অৰিজিন হিচাপে লওঁ, যেনেকৈ কোঅৰ্ডিনেট সিস্টেমত থাকে, এটো মোৰ অৰিজিন O, এটো x axis, এটো y axis, তো ইফালে এই ডাইৰেকশনত কি হ'ব? x ৰ ভ্যালু সদায় পজিটিভ, এটো ডাইৰেকশনত x ৰ ভ্যালু কি হয়? সদায় নেগেটিভ। তো এই অৰিজিনৰ পৰা এই P বিন্দুৰ দূৰত্ব x, এই x টো কি পজিটিভ হ'ব নে নেগেটিভ হ'ব? পজিটিভ হ'ব, ঠিক আছে। আৰু ইয়াৰ পৰা ইয়ালৈকে যেটো দূৰত্ব কিমান হ'ব? 15 তো আমি জানো ইহঁতৰ মাজত দূৰত্ব, তেতিয়াহ'লে এইখিনি দূৰত্ব হ'ব x - 15, ঠিক আছে।
এতিয়া বিভৱ Vp plus k 3 into 10 to the power minus 8 ইয়াৰ পৰা তালৈকে দূৰত্ব x and Vp minus k minus 2 10 to the power minus কিমান x minus 15 হ্যাঁ এই দুটা প্লাস করলে শূন্য হ'ব কাৰণ এটা তোমাৰ পজিটিভ আছে এটা নেগেটিভ আছে যোগ কৰিলে শূন্য হয় পজিটিভ আৰু নেগেটিভ হয় নহয় তো ইহঁতে কেতিয়া ইকুৱেল হ'ব সেইটো ডিপেন্ড কৰিব x ৰ ভ্যালুৰ ওপৰত এটা আছে পজিটিভ এটা নেগেটিভ ভ্যালু দুটা যোগ কৰিলে শূন্য হ'ব কিন্তু সেই শূন্যটো ডিপেন্ড কৰিব কাৰ ওপৰত x ৰ ভ্যালুৰ ওপৰত একাৰণে আমি x ৰ ভ্যালুটো উলিয়াব লাগে বুজি আছে সো এই দুটা প্লাস কৰি যোগফল শূন্য হ'ব তো এই দুটা মই প্লাস কৰিলে এইটো কমন যাব k 10 to the power 8 10 to the power 8 কমন যাব minus 8 এটা থাকিব 3 by x এটা হ'ব 2x minus 15 এনেকুৱা হয় that is equal to 0 that is equal to 0 all 0 এতিয়া this term is going to be 0 that means 3 by x minus 2x minus 15 that is equal to be 0 so 3 by x 2x minus 15 cross multiply kora 3x minus 45 2x so this x equal to 45 cm answer then এই যেটো p বিন্দু তুমি ধৰিছা with respect to this charge সেই p বিন্দুটোৰ কিমান দূৰত্ব থাকিব লাগিব 45 cm দূৰত্ব থাকিলেও ইয়াতে মুঠ বিভৱৰ মান শূন্য হ'ব এইটো বিন্দুত মুঠ বিভৱৰ মান শূন্য হ'ব ঠিক আছে এতিয়া প্ৰশ্ন হ'ব পাৰে যে মই এই p বিন্দুটো a b ৰ বাহিৰত এফালে ধৰিলো এফালে ধৰিব পাৰিম পাৰিবা কি হয় চাও ধৰিলে এখিনি লিখিলো ইয়াতে সোয়া ইয়াতে এক অৰিজিন হিচাপে লৈ যদি আমি এটা p বিন্দু বাওফালে ধৰু তেতিয়া হলে ও এৰ পৰা p বিন্দুলৈকে যেটো দূৰত্ব হ'ব হেতু -x হয় তো যদি -x হয় তেতিয়া হলে p বিন্দুত a বিন্দু সাপেক্ষে বিভৱৰ মান কিমান হ'ব vp plus k 3 10 to the power -8 divided by -x কাৰণ দূৰত্বটো নেগেটিভ হৈছে আকৌ b বিন্দু সাপেক্ষে p বিন্দুত বিভৱৰ মান হ'ব k -2 * 10 to the power -8 divided by 15 b ৰ পৰা a লৈকে দূৰত্ব 15 cm 15 plus a ৰ পৰা p লৈকে দূৰত্ব x so 15 plus x এতিয়া সোয়া দুটা পটেনশিয়ালি কিন্তু নেগেটিভ হৈছে সোয়া দুটা বস্তু দুটা নেগেটিভ মান যদি তুমি যোগ কৰে আলটিমেটলি কি শূন্য হয় জানো কেতিয়াও নহয় শূন্য হ'ব লাগিলে এটাৰ মান পজিটিভ আনটোৰ মান নেগেটিভ হ'বই লাগিব তো ইয়াতে দুটা মানি শূন্য হৈছে যে যোগ কৰিলে তুমি কেতিয়াও শূন্য নোপোৱা এতিয়া কিছুমানৰ কনফিউজন হ'ব পাৰে যে b ৰ পৰা p লৈকে দূৰত্ব 15 plus x কেনেকৈ মই পালো মই ৰাইট হ্যান্ড সাইডে দেখুৱাইছো p আৰু b বিন্দুৰ কোঅৰ্ডিনেট b বিন্দুৰ কোঅৰ্ডিনেট যদি x অক্ষত এটা বিন্দু লওঁ তেতিয়াহলে b বিন্দুৰ কোঅৰ্ডিনেট কিমান হ'ব a টু অৰিজিন o হিচাপে লৈছো তো a ৰ পৰা b লৈকে দূৰত্ব 15 হলে 15 আৰু 0 হ'ব কোঅৰ্ডিনেট p বিন্দুৰ আকৌ p বিন্দুৰ কোঅৰ্ডিনেট কি হ'ব অৰিজিন অৰিজিন হিচাপে লৈ p বিন্দুত কোঅৰ্ডিনেট -x আৰু 0 হ'ব এই দুটা বিন্দুৰ মাজত যেটো দূৰত্ব সেই দূৰত্বটো আমি এনেকে উলিয়াও ঠিক আছে এই কাৰণে আমি a বিন্দুৰ বাওফালে বিভৱৰ মান কেতিয়া শূন্য নাপাও যদি মই এক অৰিজিন হিচাপে লওঁ অৰ্থাৎ x ৰ মান নেগেটিভ যদি হয় তেতিয়া হলে পটেনশিয়াল দুটা যোগ কৰিলে কেতিয়াও ইহঁতৰ মান শূন্য হ'ব নোৱাৰে সো টপিকটো হলে নে কোৱা বৈদ্যুতিক ক্ষেত্ৰ পাবল্য আৰু বিভৱৰ মাজত সম্পৰ্ক স্থাপন কৰা খুব ইম্পৰ্টেন্ট টপিক পৰীক্ষাত খুদে মাৰিকেলা থাকে সো কেনেকুৱা ধৰণৰ এটো বস্তু হ'ব এতিয়া আমি স্থিতি বিদ্যুতৰ স্থিতি শক্তিৰ বিষয়ে পঢ়িলো স্থিতি বিদ্যুতৰ বিভৱৰ বিষয়ে পঢ়িলো স্থিতি বিদ্যুৎ যেতিয়া আমি স্থিতি শক্তি যেতিয়া আমি উলিয়াইছিলো তাতে আমি কাৰ্যৰ পৰিমাণ উলিয়াইছিলো কাৰ্যৰ পৰিমাণ কি উলিয়াইছিলো যে এটা টেষ্ট আধান অসীমৰ পৰা আনি এক নিৰ্দিষ্ট দূৰত্ব যেতিয়া আমি ৰাখিও বা ৰাখিব লগা হয় তেতিয়া আমি কি কৰিব লাগিব ওয়াৰ্ক কৰিব লগা হয় কাৰ্য কৰিব লগা হয়
আৰু সেই কাৰ্যখিনি কি হয় পটেনশিয়েল এনাৰ্জি হিচাপে বা স্থিতি শক্তি হিচাপে সেইটো বিন্দু থাকে হয় নহয় তো সেই কেছবোৰে আমি ইয়াতে অলপ ঘূৰাই কম তো মই ধৰি লৈছোঁ ইয়াতে এটা সোৰ্স আধান আছে কিউ পজিটিভ কিউ ঠিক আছে এইটো এটা সোৰ্স আধান ইয়াৰ পৰা এক নিৰ্দিষ্ট দূৰত্বত আছে এটা সাপোজ ধৰা বি বিন্দু আৰু এটা সাপোজ এ বিন্দু ঠিক আছে এইটো মই ধৰি লৈছোঁ এতিয়া এই ইয়াতে এটা টেষ্ট আধান থাকিব এই টেষ্ট আধানৰ পৰা ইয়ালৈকে যেটো দূৰত্ব সেইটো এবাৰ মই স্মল r লৈছোঁ আৰু এৰ পৰা বি লৈকে যেটো সৰণ স্মল ডি আৰ লৈছোঁ আৰু এই আধানটোৱে ইয়াৰ ওপৰত যেটো বল প্ৰয়োগ কৰিব কুলমৰ ফোৰ্স ইফালে আৰু মই সৰণ ঘটাইছোঁ বাহ্যিক বলৰ দ্বাৰা এখিনি আগৰ কথাখিনি নিচিনা ঠিক আছে তো মই কি কৰিছোঁ ধৰা হল এটা উৎস আধান ৰাখিছোঁ সেই উৎস আধানৰ পৰা আৰু দূৰত্বত এটা টেষ্ট আধান ৰাখিছোঁ সেই টেষ্ট আধানৰ ওপৰত সেই উৎস আধানে কৰা বলৰ পৰিমাণ কিমান হ'ব মই এনেকৈ লিখো এনসাৰটো ধৰা হল বায়ুশূন্য মাধ্যমত প্লাস কিউ উৎস আধানৰ পৰা r দূৰত্বত কিউ নট টেষ্ট চাৰ্জ পৰীক্ষণীয় আধান ৰখা হৈছে তো টেষ্ট আধানৰ ওপৰত বলৰ পৰিমাণ কিমান হ'ব সো বলৰ পৰিমাণ হ'ব কিউ নট ই এখিনি আমি জানো টেষ্ট আধানৰ ওপৰত বলৰ পৰিমাণ ইমান হয় কাৰ্য কৰিব লগা হয় সেই বলৰ বিপৰীতে আমি কি কৰিব লাগিব এক্সটাৰ্নাল ফোৰ্স দিব লাগিব যাৰ ফলত আমাৰ কি হ'ব কাৰ্য হয় নহয় এখিনি আমি জানো therefore বাহ্যিক বল প্রয়োগ করি বাহ্যিক বল প্রয়োগ করি ডি আর হরণ ঘটোৱা হল আমি হরণ ঘটালো কিমান ডি আর হরণ ঘটাইছো তো কাৰ্য কিমান হ'ব তো সো ওয়ার্ক ডান of external dot dr so if external means what coulomb force dot dr right ako coulomb force মানে কি q not e dot dr right এটো হয় okay so এখিনি লিখা আগতে মই এখিনি বস্তু কৈ দিও আচ্ছা f4 এই যেটো f4 দিশ এই f4 দি কোনফালে ইফালে f4 দিক কোনফালে ইফালে সো -f4 দিখৰ লগতে চোন dr2 আছে তেতিয়াহলে এংগেলটো 0 cos থিটা যেটো ভ্যালু হয়টো 0 cos 0 মানে কিমান 1 সো -f dr লিখিব পাৰিম ডট প্ৰডাক্ট দিলে cos 0 ডিগ্ৰী that is equal to 1 ওকে আগৰ কথাখিনি লিখিছো মই ইয়াতে এই যিখিনি কাৰ্য আমি কৰিলো এই যিখিনি আমি ওয়ার্ক ডান কৰিলো এটো বিন্দুত কি হৈ থাকিব পটেনশিয়াল এনাৰ্জি হিচাপে থাকিব হয় না আচ্ছা এতিয়া এই f হল কুলমৰ ফোর্স ইয়াক আমি এনেকৈ লিখিব পাৰো q নট এনেকৈ আমি লিখিব পাৰো তো dr হয় এটো হল কাৰ্য এতিয়া পটেনশিয়াল যেটো আছে electrostatic potential at this point with respect to this charge অর্থাৎ এটো বিন্দুত এই আধানটো এই যেটো উৎস আধান আছে এই উৎস আধান সাপেক্ষে এটো বিন্দুত পটেনশিয়াল কিমান হ'ব আমি dv বুলি কৈছো dv that is by definition dw divided by q naught এটো আছিল by definition dw মানে কাৰ্য সেই কাৰ্যখিনি পটেনশিয়াল এনাৰ্জি হিচাপে থাকিব বি বিন্দুত সো ডিভাইড যদি কৰা কেনেকুৱা হ'ব minus q naught e dr divided by q naught cancel গলে minus e dr hobo right that means electric field that is equal to minus dv by dr it whole relationship between electric field and potential
ইলেক্ট্ৰিক ফিল্ড আৰু পটেনশিয়েলৰ মাজত এইটো সম্পৰ্ক এতিয়া ইয়াৰ মিনিং আছে এই যে dv/dr টো তোমালোকে দেখিছা এই dv/dr টো কোৱা হয় পটেনশিয়েল গ্ৰেডিয়েন্ট তোমালোকে এটা টাৰ্ম পাইছিলা ভেলোচিটি গ্ৰেডিয়েন্ট ক্লাস 11 ত ইয়াৰ অৰ্থটো হ'ল যে যিমানেই দূৰত্ব বাঢ়িব যিমানেই বাঢ়িব ইয়াৰ পৰা দূৰত্ব যিমানেই বাঢ়িব সিমানেই পটেনশিয়েল ইলেক্ট্ৰোষ্টেটিক বিভৱ বা পটেনশিয়েল কি বুজায় কমাটো বুজায় নিগেটিভ গ্ৰেডিয়েন্টৰ দিশে অৰ্থাৎ বিভৱৰ মান কমাৰ দিশে ইলেক্ট্ৰিক ফিল্ডৰ দিশ থাকিব যোনফালে বিভৱৰ মান কমি গৈছে সিফালে ইলেক্ট্ৰিক ফিল্ডৰ দিশও থাকিব সেইটো এটা অৰ্থ ইয়াত লিখা আছে যে মই r লিখিছো r ৰ মিনিংটো হ'ল যে বিন্দুটো xy প্লেনত যদি থাকে বিন্দুটো xy প্লেন অৰ্থাৎ আধানটো এই যেটো বিন্দু মই কৈছো কিউনৰ যেটো আধান আছে সেই আধানটো যদি xy প্লেনত থাকে তেতিয়া হলে x ৰ দিশতো তাৰ বিভৱৰ মানৰ পৰিৱৰ্তন হ'ব y ৰ দিশতো তাৰ বিভৱৰ মানৰ পৰিৱৰ্তন হ'ব সেইটো বুজায় যদি হি 3 ডাইমেনশনত থাকে তেতিয়া হলে x ৰ দিশতো বিভৱৰ মানৰ পৰিৱৰ্তন হ'ব y ৰ দিশতো হ'ব আৰু z ৰ দিশতো হ'ব অৰ্থাৎ যদি মই ইন টাৰ্মছ অফ xy বুলি কওঁ তেতিয়া হলে এটো x ৰ টাৰ্ম minus v dx যদি y টাৰ্মত কওঁ তেতিয়া হলে minus dv y আৰু যদি মই z ৰ টাৰ্মত কওঁ তেতিয়া হলে minus dv dz এনেকুৱা হয় ঠিক আছে এনেকৈ আমি লিখিব পাৰো অৰ্থাৎ বিভৱৰ মান x ৰ দিশতো হলনি হ'ব y ৰ দিশতো হলনি হ'ব z ৰ দিশতো হলনি হ'ব সেইটো বুজায় এই r টো x ৰ কোঅৰ্ডিনেট বুজায় y ৰ কোঅৰ্ডিনেট বুজায় z ৰ কোঅৰ্ডিনেট I mean r is a combination of x y and z এটা এটা নিউমেৰিকেল চাই লোৱা বিভৱ দিয়া আছে কোৱেশ্চনটো নিলিখো ইন ডিটেইল বিভৱ দিয়া আছে 3x² + 2 বিভৱৰ মান x ৰ দিশত হলনি হয় x ৰ কোঅৰ্ডিনেটৰ ওপৰত নিৰ্ভৰ কৰে ঠিক আছে তেতিয়া হলে ইলেক্ট্ৰিক ফিল্ডৰ মান কিমান হ'ব তেতিয়া হলে ইলেক্ট্ৰিক ফিল্ডৰ মান কি সেইটো উলিয়াব লাগে আচ্ছা আমি এনেকৈ লিখিব পাৰো ইলেক্ট্ৰিক ফিল্ড x কম্পোনেন্ট minus dv/dx okay so that is equal to minus 6x নিপাব ডিফারেন্সিয়েট কৰিলে 2 ডিফারেন্সিয়েট কৰিলে 0 হয় 6x okay so equal to x in I component along I component along j component along k component x y z of যদি হয় এতে এই কম্পোনেন্টটো কোনটো দিশত আছে x ৰ দিশত তো 6i minus 6i বাকিটা তো 0 বাকিটা আছে না বাকিটা নাই 0 ঠিক আছে যদি এনেকুৱা থাকে সাপোজ v যেটো আছে v is not only depend on x it is depend on now 3x² plus 2xy plus z ইয়াৰ এনেকুৱা যদি হয় ঠিক আছে বিভৱটো এনেকুৱা তো ইয়াতে vx কিমান হ'ব 3x² vy কিমান হ'ব 2y vz কিমান হ'ব z ঠিক আছে তেতিয়াহ'লে dvx divided by dx কিমান হ'ব 6x dvy divided by dy কিমান হ'ব 2 and dvz divided by dz কিমান হ'ব 1 একেটা মান পালা হয় this is equal to minus x this is equal to minus y this is equal to minus z হয় এনেকুৱা যদি হয় তেতিয়াহ'লে e is equal to x I component j component yz and k component এটা minus into ইফালে আহিব তো 6 minus 6x হ'ব so this is equal to minus 6xi এটা minus into ইফালে আহিব 2y so minus হ'ব এটা minus into ইফালে আহিব okay it will value of electric field